দক্ষিণ শালমৰা উন্নয়ন খণ্ডৰ অন্তৰ্গত পাতাকাটাত মণিৰসৰ বজাৰৰ পৰা বাদামীৰ চৰলৈ ব্ৰহ্মপুত্ৰ নদী ৰিং বান্ধৰ বাবে এম জি এনৰেগা আঁচনিৰ কেইবাটাও মাধ্যমত 33 কোটি টকা যোৱা 2018-19 বৰ্ষত চৰকাৰে আবণ্টন দিয়ে। কিন্তু উক্ত ৰিং বান্ধৰ কামৰ ঠিকা চৰকাৰে ধুবুৰী আৰু শালমৰা দক্ষিণ শালমৰা জিলাৰ অতিকৈ প্ৰভাৱশালী ব্যক্তি উত্তম চাহাক দিয়ে যদিও উত্তম চাহাৰ মই মতালিৰ বাবে যোৱা বছৰ বানপানীৰ আগে আগে ধন সৰলুকি কৰা ফাণ্ডেৰে নদীৰ ৰিং বান্ধৰ কাম আৰম্ভ কৰি এমাহমান ভেকু ভাওনা কৰি মাথোন 2 কোটি টকামানৰ কাম কৰিয়ে বানপানী হোৱাত কাম বন্ধ কৰি দিয়ে। ভালেখিনি আগবাঢ়িছিল কিন্তু সকলো সময়তে মানে ঠিকাদাৰো নাহে। ইয়াত মানে কেইজনক হয়তো দায়িত্ব দিয়ে, দায়িত্ববিলাকৰ কাৰণে কেতিয়াবা মানে হেমত কমি যায়। মানে যিটো ভাঙৰ যিটো কি চলি আছিল গৰাখনীয়া চৰত যিটো আছিল, চৰতৰ খৰচ কৰিও মানে বহুত দূৰেই গৈছিল মানে এইখিনি কাম। তাৰপিছত হয়তো বাৰিষা আহিল, বাৰিষাৰ পিছত কাম বন্ধ হ'ল। এতিয়া আমাৰ ৰাইজৰ কথা, আমাৰ এই অত্ৰ অঞ্চলখন মানে গৰাখনীয়া মানে বছৰে হয়তো ভাঙে, এইবুলিও হয়তো ভাঙাৰ সম্ভাৱনা আছে। যিখিনি আছে এতিয়াও যদি এই ভাল কামখন হয় তেনেহ'লে আমাৰ এইখনৰ দক্ষিণ ফালৰ যিখিনি ৰাইজ সেইবিলাক ৰাইজক খাব হ'ব। কাজেই আমাৰ ৰাইজ এনেকুৱা অৱস্থাত আছে, দুমজাত পৰি আছে, মানে ভালখিনি কাম হ'ব নে নাই, যদি হয় তেনেহ'লে আমি ইয়াত থাকিম। ডিচি মহোদয়ক অনুরোধ করছো যাতে কামখিনি অতি সোনকালে আরম্ভ করে।
হাত শিঙি মাৰিৰ পৰা খাইৰুজ্জামান ৰাছিল এনি ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।